ঠিক আছে বাৰু তুমি কোৱাচোন কালি ৰাতি মই ভাত খালো ভাল কৰিলে কি হৈছিল নহয় মই ট্ৰান্সলেচন কৰিবলৈ দিছো কালি ৰাতি মই ভাত খাইছিল তুমি এটা কাম কৰিবা তুমি টাউনিয়া নিচিনা বিহেভ কৰিবা দেউতাই তোমাক তেতিয়া হাঁহিবলৈ সুবিধাই নাপাব এতিয়া উঠা মোৰ গুড গাৰ্লজনী উঠিব উঠিব উঠা এইজনী মোৰ গুড গাৰ্ল ইউ ইংলিছ আই নাপাই বয়সস্থ মানুহ বেয়া ব্যৱহাৰ নকৰিবি তই তাতে তেখেত আকৌ শিক্ষক অ' তাৰমানে মই ইংলিছ ক'ব লাগে মই ইংলিছ নেজানো বুলি ভাবিছে নেকি নো ইট অৰ টেক নতুন মোবাইলটো পুৰণা হৈ যাব কিনো কথাবোৰ কয় নহয় বক্সত সোমোৱাই থলে ব্যৱহাৰ কেনেকৈ কৰিম সেইটো হয় ঐ কাকতি ভালকৈ শিকি ল'ব দেই এইটো ব্যৱহাৰ কৰা বহুত কৃতিপ আছে আঙুলিবিলাক কিবা এনেকে এনেকে কিবা এনেকে এনেকে কৰি থাকিব লাগে মই দেখিছো নহয় হেৰি নহয় মোন এইটোত ফটো উঠিব পাৰিনে আংকেল আজিকালি সাধাৰণ মোবাইলতে ফটো মাৰিব পাৰি এইটোতো দামী সেইটো অৱশ্যে এই ৰবাচোন ৰবা ৰবা বৰফি নেকি সেইটো উঠিব পাৰিনে নোৱাৰি বৰফি ঐ বৰফি বনাব পৰা মোবাইলো আছে নেকি কিয় আজিকালি যে চলিছে নিজেই যে ফটো তুলিব পাৰি এনেকৈ যে পোষ্ট দিয়ে আংকেল সেইটো চেলফি বুলি কয় আৰু ৰব একেলগে আছো যেতিয়া চেলফি এটা মাৰিলি নে এইটোত ৰীল নভৰাই একো নাজানা আচ্ছা আহক দিয়কচোন পজ দিয়ক ধুনীয়াকৈ পজ এটা দিয়ক দেখিছেনে চাওক চাওক চাওকচোন চাওক চাওক বৰ ধুনীয়া হৈছে হে ৰামুন এটা কাম কৰিবাচোন এই ধুৱাই দিবাচোন মই বেৰত ওলমাই থ'ম ক'ত ধুব লাগিব কি ধোৱা মানে মানে ফটোখন উলিয়াই দিব লাগে হ'ব উলিয়াই দিম কি আছে অৰি বৰাদেউ গৈ থাকোঁ দিয়ক আমাৰ অধীৰ আগ্ৰহেৰে বাট চাই আছে যাওক যাওক গধূলি চাহ খাবলৈ গৈ আছো কাকতি পাৰিলে শৰাই এখনো দিব ভাল বস্তু এটা লৈছে ঠিক কৈছে কিনো যে তোমালোকৰ কথা নহয় এনেকুৱা ফোন আজিকালি চুৰ ডকাইতৰ ওচৰতো আছে এনে ডাঙৰ বস্তুটো লৈছে গৈ থাকো দিয়ক কাকতিয়ে লৈছে যেতিয়া মই চিন্তা এটা কৰিব লাগিব পুৰণা ফোনটো লৈ থাকিলে কেতিয়াবা লাজ পাবলগীয়া হ'ব পাৰে এওঁৰ লগতো কথাটো পাতিব লাগিব আপুনি মোক চিনি পোৱা নাই হে মই এজন ৰিটায়াৰ্ড টিচাৰ শিক্ষক আৰু শুনক মই আপোনাতকে বয়সত বহুত ডাঙৰো হ'ম বাৰে প্ৰতি আপুনি মোক তই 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 বুলি কৈ আছে হেৰি হোৱাট ডু ইউ থিংক এবাউট মি তই বুজা নাই ঐ ৰহ মই বহি লওঁ মই মানে সবকে তই বুলিয়ে কওঁ সবকে আপুনি তই বুলি কয় আৰু সেইকাৰণে আপুনি মোকো তই বুলি ক'ব বয়সক আপুনি সন্মান কৰিব নাজানে এইখন মহানগৰীত যে এনেকুৱা আন চিভিলাইজড মানুহ আছে মই ভবাই নাছিলো পিন্ধনে উৰণে একেবাৰে ভদ্ৰ মহিলা কথাত অভদ্ৰ কামত অভদ্ৰ ঐ মই অভদ্ৰ বুলি নকবি দেই হেৰি আপোনাক মই অভদ্ৰ বুলি নকৈ কি বুলি ক'ম বাৰু আপুনি মোক কেনেকৈ কথা কৈছে আপুনি ইয়াৰ পৰা যাওক বুজিছে মোৰ কিন্তু খং উঠিবলৈ হলে আপোনাৰ দিগদাৰ আছে তাৰ মানে কি তই মোক দম দিছা হা এই ব্ৰহ্মণী হয় ব্ৰহ্মণী এই ব্ৰহ্মণীয়ে কাৰো দম সহ্য কৰা মানুহ নহয় কাকতি ঐ কাকতি
কাকতি ইমিখা কি মানু ভাড়াঘৰত দেখিছা নাই নাই মই যাওঁ মোৰ মিতাটো ইয়াতকে বেছি হ'ব লাগিলে নহয় মই পুৰা চুৰা নাচাম মই যোৱাই ভাল ব্ৰহ্মণী তাৰমানে এই মহিলাগৰাকী আমাৰ বড়ো জাতিৰ মহিলা নেকি আৰু বড়ো জাতিৰ মানুহেতো আৰু জাকে থাকে তই বুলি নকয়তো নকয় মই মানুহগৰাকীক এনেয়ে অপমান কৰিলো নেকি বাৰু বৰ বেয়া কথা হ'ল দেই হেই অথনি এবাৰ বান্দাটোৱে কাক চাই আছিলে হয়নে পি ডাব্লিউ ডিত চাকৰি কৰাজনী নে হে ইংলিছ মিডিয়ামত চাকৰি কৰাজনী হেৰা মুখত ঢাকোন দিয়া বয়স হ'ল কি ক'লে বয়স হ'ল মোৰ বয়স হ'ল সেইকাৰণে বান্দাটোৱে মাইকী মানুহ চাই আছিলে ৰাম কথাটো শুনাচোন মোৰ বয়স হোৱাৰ কথা কৈছো এতিয়া বাৰান্দাত থিয় হৈ মাইকী মানুহ চাই থকাৰ বয়স মোৰ নাই তেতিয়াহ'লে কি চাই আছিলে হেৰা কাকতিয়ে এটা দামী মোবাইল কিনিবলৈ গৈছিল তাকে ৰৈ আছিলো বোলো কিনো মোবাইল কিনিলে চাওঁ কি কাকতিয়ে মোবাইল ল'লে দামী মোবাইল হেই আপেল ল'লে নি কৈছো এই দেখোন মোবাইলৰ কথা কো খুদিছে আপেল লৈছে নেকি এ নজনা নুকুনাকে কথাবো নকওবচোন মই আপেল মোবাইলৰ কথা খুদিছো আকো অ আপেল ললে না আনারস ললে কব নোৱাৰো কিন্তু ধুনিয়া দেই 40,000 টকা লৈছে বৰফি উঠিলো ওৰা ফটো উঠে উলে বৰফি ও সেলফি বৰফি নহয় ও অ সেইটোৱে হ'ব নেকি সম্ভৱ হেৰা ভাবিছো ময়ো এটা লৈ লওঁ নেকি হ'ব বুঢ়া বয়সত মোবাইল ল'ব নালাগে মোক কিবা এটা লাগিলে তেওঁ পইচা নাই এতিয়া আকৌ মোবাইল লৈ যায় তাইৰ লগত চেলফি উঠিব নালাগে পকেটি লৈছে কাহলৈ যায় নহয় হে কাকতিয়েও লৈছে লওক কাকতিয়ে আপুনি নোৱাই ল'ব দামী মোবাইল লৈ দামী মোবাইল লৈ যি টি ফটো চিনেমা এইবোৰ চাই মনটো বেয়া কৰিব নালাগে নালাগে ল'বলৈ নহয় মানে নালাগে বুলি কৈছো নহয় নালাগে অ হেল্ল' ইটো দা কি হোৱাটছএপত মেছেজ দিছে মই মানে চোৱাই নাই নহয় চাম চাম আপুনি আকৌ যিবোৰ মেছেজ দিয়ে সেইবোৰ চাবই নোৱাৰি নহয় বৰ দুষ্ট কিয় কি চাই আছে যাওক ভিতৰলৈ যাওক ভাত বনাব লাগে নে খোৱা ইটো দা নাই মই এতিয়াই চাম বাই বাপৰে বাপ ইয়াত যিমানবিলাক কাৰবাৰ আছে এই গোটেইবিলাক মই বিচাৰোঁতে গোটেই জীৱন শেষ হৈ যাব ক'ৰবাত টিপু কিবা গৈ ওলাই মহা সমস্যা হৈছে নহয় এই টিপা টিপিবিলাকক লৈ বেয়া হ'লেতো গ'লেই 19,999 মিছ কল হৈ গ'ল নহয় কিমান চিঞৰ কৰি থাকা কি হ'ল হা বেয়া নাপাবি বাবা তহঁতে কোৱা মতে এই মালটো মই কিনিলো হয় এতিয়া শিকাই নিদিলে হ'ব নেকি কিমান যে শিকাম অথনিৰ পৰা শিকাই আছোচোন মানে বয়স হ'লতো নাই মানে বয়স হোৱা নাই যদিও বেছি তথাপি কথাবিলাক পাহৰি যাওঁ নহয় ঐ চাই দেচোন চাই দে কাৰ মিছ কল হৈ গ'ল এইটো এতিয়া তোমাৰ ফোন আহিব মই দৌৰা দৌৰি কৰি থাকিম আৰু মোৰ কাম নাই আৰু ভালকে শিকি লোৱাচোন শিকা মানে মই দেখোন চেলফি মাৰাটো শিকিলোৱেই সাধাৰণ দুটা বস্তু শিকা নাই ৰিচিভ কৰা শিকা নাই আৰু কল কৰাটো শিকা নাই আচল দুটাই নিশিকিলাচোন এই এইটো ফোন অকল ৰিচিভ কৰিবলৈ বা কল কৰিবলৈ নহয় অন্য কিবা কাৰণেও ব্যৱহাৰ কৰিব পাৰি নেকি নহয় হেৰি এই ফ্ৰী চিম দি আছে মই কথা পাতি দিম লৈ ল'বা ইণ্টাৰনেট 3 মাহৰ কাৰণে ফ্ৰী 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 মোক ইণ্টিমেট নালাগে এই কিবা বোলেনে মোক ইণ্টাৰনেট নালাগে মই কথা পাতিব পাৰিলেই হ'ল আৰু সিফালৰ পৰা ফোন আহিলে ৰিচিভ কৰিব পাৰিলেই হ'ল অৱশ্যে অৱশ্যে এই এটা বস্তু
মানে সেলফি তোলাটো দেখিছিলো, এইটো কিন্তু সাংঘাতিক শিকিলো দেই। হব দিয়া, তোমাক এইকিদিনতে মই হোৱাটছআপ ফেচবুক সব শিকাই দিম। তারপিছত মই কৈছো নহয়, তারপিছত তোমাৰ আমাৰ লগত কথা পাতিবলে সময় নোহোৱা হব। ঠিকা কি যে কথাবিলা কয় নহয়, আই আসলতো দেখোন নকয়, আই আসলতো দেখোন শিকাই দি দিলি। মহা সমস্যা হল নহয় এডালক লৈ। আগৰ ফোনটোৱে ভাল আছিলে, বেটাৰীটোৱে খুলি দৌৰ মাৰে বা ৰবৰ মাৰি লৈছিলো বা স্ক্ৰীণখন অস্পষ্ট হৈছিলে, বাকীটো সব ঠিকে আছিলে। এইডাল লৈ মস্ত আং বাং হল এতিয়া, তথাপি চেষ্টা কৰো ৰ, চেষ্টা ৰ খাদ্য একো নাই। পাঁচটকীয়া চাহকাপ খাবলৈ মাতি থৈ গ'ল, এই ভাত এসাঁজ খাবলৈ মতা হ'লে কি ক্ষতিটো আছিলে? মই যিখিনিহে লেবেল দিলো তাৰ এপত যদি মোৰ ওচৰত থাকিলেহেঁতেন। হেৰি, আপুনি বলিয়া হৈছে নেকি? আহা না, আঁতৰক আঁতৰক বুলি কৈছো নহয়, আঁতৰক। ঠিক আছে, কিমান আশা কৰিছিলো। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মী কুকাৰৰ সিম্ফনী লিভাৰ, আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে। ফ্ৰেছমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগি টু মিনিট নুডলছ, নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেছাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ। এই ৰাতিখন এতিয়া কি খোৱা যায়? শুকান বেড এটা লৈ অহা হ'লে ভাল আছিলে, পানীৰ লগত গিলি থ'ব পাৰিলোহেঁতেন। টিংটোতে চিৰা কেইটামান আছে, সেইকেইটাও গোন্ধালে নেকি। বাটো যাব নোৱাৰো নহয়, এতিয়া মালিক খোৱাডাল আছে। এই লক্ষণডাল মানে আজিহে যাব পালে আৰু, ধেত তেৰি। কোনোবা আছেনে? সোমাই আহক আহক, একো নাই, বহক। ভাত বনালেই নেকি? হে নাই, কি বনাম তাকে ভাবিহে আছো। কিয়? এই বজাৰলৈ গৈছিলোঁ, মাছৰ বজাৰত সোমালোঁ, বৈদ্য শীতলতা দেখিলোঁ, ভাল লাগিল, উঠাই আনিলোঁ 800 টকা কেজি। এই ৰাতিপুৱাই আকৌ মুৰ্গী এপাৰীটো আহি মুৰ্গী এটা দি থৈ গৈছে। এই মই ল'ম বুলি ভবা নাছিলোঁ, সি জোৰকে দি থৈ গ'ল, মই লেনদেনত ভাল যে চেলাই থৈ গৈছে। কালি ৰাতিৰে আকৌ সেই পাঠা ছাগলীৰ মাংস এপাতিও আছে, তাকে কি খাওঁ ভাবি আছোঁ আৰু। আপোনাৰ দেখোন খানা গহিনী? হে মই ডেইলি খাওঁ। আমাৰ এই আকৌ বনাবলৈ গৈছেহে বকি বকি। দেউতা আছেহি যে, সুধা ভাত খাবলৈ বেয়া পায়। ভাঙোন মাছ আধা কেজি আৰু এই সৰু মুৰ্গী পোৱালি এটা আনিলোঁ। এ বনালে নেকি? নাই নাই, গৈছেহে। এওঁৰ বকনীয়ে শুনিবনে দেউতাৰ নীতিশিক্ষা শুনিব, সেইকাৰণে ওলাই আহিলোঁ। বোলো ক'তনো যাম, আপোনাৰ দুৱাৰখন খোলা পাই দেখি সোমাই আহিলোঁ। বেয়াটো পোৱা নাই চাগে? হে নাই নাই, কিয় বেয়া পাম, অকলেহে থাকোঁ। হেৰা, বিয়া কৰাৰ আগতে ময়ো অকলশৰীয়াই আছিলোঁ, এতিয়াহে ভাবিছোঁ বিয়া নকৰোৱা হ'লেই ভাল আছিল। কমচে কম ইমান জ্বালা যন্ত্ৰণা খাব নালাগিলহেঁতেন, মন গ'লে খাইছিলোঁ মন গ'লে নাখাইছিলোঁ। হে ঠিকে কৈছে, হে কাটা বিস্কুটে পানী গিলাচা খাই শুই থাকিব পাৰি ন, এ মই আকৌ নাখাওঁ দেই। হে গম পাইছোঁৱে আপুনি যিখিনি কথা ক'লে, তাতে আপুনি বেছ খোৱা বোৱাত চৌখিন যেন পাইছোঁ। এই খাওঁ আৰু ন, এই ভাৰ ঘৰত ইঘৰে সিঘৰে খাবলৈ মাতি থাকে যে, সেই ৰুমত বনোৱা সোপা এনেই লোকচানেই হয়। এতিয়া চাওকচোন, আপুনি খাবলৈ যদি মোক মাতে, মোৰ ঘৰৰ মাছ মাংস সোপা লোকচান নহ'ব? নাই নাই দেই, আপোনাক মাতি লাজত পৰিব নোৱাৰো নহয়। হে নাই নাই, মোৰ যিহে তিহে চলি যায়। তথাপিও লাজ লাগিব দিয়কচোন, মাছ মাংস যিকণহে আনিছোঁ, আপোনাক বেলেগ এদিন মাতিব লাগিব দিয়ক। হয় নেকি, মতা হ'লে ভাল লাগিলহেঁতেন, মই লোকচানৰ কথা চিন্তা নকৰিলোহেঁতেন। সোনকালে আহক, হুৱেৰ ইউ? দেখিলে ওলাই আহিছিলোহে, তাল ফাল লগালেই, দেউতাৰ লগত কিবা লাগিলে চাগে, বৰ অশান্তিহে, বৰ অশান্তি। আহো দিয়ক, কেতিয়াবা আহিব, চাহ একাপ একেলগে খাম। ঠিক আছে চাওক। পাঁচটকীয়া চাহ একাপ খাবলৈ মাতি থৈ গ'ল, এই ভাত এসাঁজ খাবলৈ মতা হ'লে কি ক্ষতিটো আছিলে? মই যিখিনিহে লেবেল দিলোঁ তাৰ এপত যদি মোৰ ওচৰত থাকিলেহেঁতেন। বৰ ধুনীয়া গোন্ধাইছো, মাছ ফ্ৰাই কৰিছে যেন পাম। আপুনি খোৱাগেই নাই? হেৰা, তুমিনো পাকঘৰত ইমান সময় লগাব লাগেনে, মই তোমাৰ কাৰণে অথনি পৰা ৰৈয়েই আছো। মোলে আকৌ কিয় ৰৈ থাকিব লাগে, টোপনি ধৰিছে শুই থাকিবগে লাগে। আজি ৰাতি খোৱাৰ কথা নাই, নতুন মোবাইল কিনা নাই? নতুন মোবাইলটো কিনিছে কাৰণে গোটেই ৰাতিটো তেওঁ নোখোৱাকৈ কটাব এতিয়া। অহ হেৰা, তুমি কথাটো নুবুজা কিয়,
আজি বহুদিনীয়া হেঁপাহ এটা মোৰ পূৰণ হৈছে। বাইদেউৱে মন শুলে নে নাই? মন নাই হোৱা নেকি জানো? কেলে মন হোৱাৰ লগত কি কথা আছে? আহা, লাজ নালাগিব জানো? আপোনাৰ মতলব কি কওকচোন? হা, কি মতলব? বুঢ়া হলি আপোনাৰ মানে? হৈৰা, কিনো বুঢ়া বুঢ়া কৰি আছা হে? বুঢ়া হোৱা নাই মানে কি আৰু? হম যে আৰু জানো দিয়া, কিন্তু কিন্তু মোবাইলটোৱে আজি মোৰ মনটোক আকৌ ডেকা কৰি তুলিছে। হেৰা, শুনিছা? খবৰদাৰ খবৰদাৰ, একদম ওচৰলৈ নাহিব। নতুন মোবাইল কিনিলে চবৰে মনবোৰ মানে এনেকুৱাই হৈ যায়, হয় নাই? অ', সেইকাৰণে এই ডেকা গাভৰুবিলাকৰ হাতত মোবাইল পৰিলে ক'ব নোৱাৰা হৈ যায়। হেৰা, সেইটো মই ক'ব নোৱাৰো, কিন্তু মোবাইলটোৱে যে মোক কিবা কৰি দিছে সেইটো মই গম পাইছো। আজি প্ৰথম দিনাই মোৰ মনটোক ৰঙীন কৰি তুলিছে। কি হেৰি, আপুনি বলিয়া হৈছে নেকি? আহা না, আঁতৰক আঁতৰক বুলি কৈছো নহয়, আঁতৰক। ঠিক আছে, কিমান আশা কৰিছিলো, নতুন মোবাইল লৈছো, দুয়ো গাত গা লগাই চেলফি উঠিম, ফেচবুকত নিজেই নিজক চেলিব্ৰিটি বুলি কৈ দি দিম, চব সপোন আজি থান বান হৈ গ'ল। ওৱা, চেলফি উঠাৰ কথা কৈছে, তাকে কেলে কোৱা নাই আপুনি? ময়ো কিমান দিনৰ পৰা আশা কৰি আছিলো চেলফি উঠাৰ কথা। আহক আহক আহক, উঠক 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 উঠক, ওচৰলৈ আহক, অকণমান ওচৰলৈ আহক, ৰবা। ৰেডি, স্মাইল, কালিতে কথাটো মনত পৰালে ভাল আছিল, কিবা এটা লৈ আহিব পাৰিলো হয়, কালি মনত নপৰিলাক নহয়। এতিয়া তলতটো আৰু ওপৰতটো আকে হ'ব লাগিব নেকি? আকে হ'লে দেখোন আমাক পুলিচ বুলি কাউ পুষ্পৰে নহয়, চবেই কৃষ্ণ কৃষ্ণ বুলিহে ক'ব। এই কুকুৰ যুৱকটোক মই কালিৰ পৰাই ক'লোঁ যে অলপ সোনকালে আহিবি, তই এটা মোক এটা পৰামৰ্শ দিবি, তাৰ ইতাক লেগি দেখা দেখি নাই। ৱেলজিদা, কি হ'ল, ইমান ৰাতিপুৱাই ফোন কৰি মাতি পঠালে যে? মই বিষ্ণুৰ পৰা আমি ডাইৰেক্ট গুচি আহিছোঁ, কিবা গা চা বেয়া লাগিছে নি? কিন্তু চাহ একাপ খাই ল'ব লাগিছিল নি? কেৱল খাও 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 কৰি থাকা নহয়, মোৰ প্ৰব্লেমটো শুনি লৈছোন। আজি শনিবাৰ। শনিবাৰেনো কি প্ৰব্লেম আছে? শনিবাৰটো প্ৰব্লেম নহয়, প্ৰব্লেমটো হৈছে আজি মাহৰ প্ৰথম শনিবাৰ। কিনো কথাবোৰ কৈ আছে, শনিবাৰটো শনিবাৰে, ইয়াত প্ৰথম দ্বিতীয় বুলি কি কথা আছে? এই, তইতো চৰকাৰী চাকৰি নকৰা নহয়, তই কি গম পাবি? চব চৰকাৰী চাকৰিয়ালৰ মাথা গৰম হৈ আছে, এই মাইকী মানুহ বাহিৰে। কিনো কনফিউজ কৰি আছে, আচল কথাটো কওক আৰু মই আপোনাক কি হেল্প কৰিব লাগে সেইটো শুন। সেইটো কথা, এতিয়া মোৰ ওচৰতো নাই নহয়, ইমান ৰাতিপুৱাই ৰাতিপুৱাইতো দোকানো খোলা নাই চাগে। এ, মই কিবা এটা মেনেজ কৰি আছোঁ ৰ'ব, আপুনি টেনচন নল'ব দেই, আহি আছোঁ। বাপ তে বাপ, এক মেনেজ কৰিব দিলোঁ, ইটো এনে লেভেল ইছ্যুতে থাকে, ই বা মেনেজ কৰিব পাৰে নে নৰে, কিবাকে মেনেজ কৰিব পাৰিলে ফাচি যাওঁ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গার্মি কোকারো সিম্ফনি, লেভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ৱেষ্টমল হিমালয় স্পার্কলিং হোৱাইট ফ্ৰেজ জেল, ফি ৱাশ ক্যান্ডিড ডাস্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ সেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূর্ণা ঘি ইজ গুড, হৰলিক্স
মেগি টু মিনিট নুডলস নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হ্যাঁ লাইক দিস।